আছো মই মৰিগাঁও। জয় এখন ধ্বনিৰে আচলতে মুখৰিত হৈ পৰিছে মৰিগাঁওৰ আকাশ বতাহ। মৰিগাঁওৰ আকাশে বতাহে গুঞ্জৰিত হল জয় অসম। বিশ সহস্ৰাধিক জনতাৰ অংশগ্ৰহণেৰে মৰিগাঁওত সদৌ অসম ছাত্ৰ সন্থাৰ সমন্বয় সাংস্কৃতিক শোভাযাত্ৰা। সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা সমন্বয় ক্ষেত্ৰত আয়োজন কৰা আছুৰ অষ্টাদশ অধিৱেশনৰ এয়া দ্বিতীয় দিনাৰ পৰিৱেশ। চৌদিশে কেৱল আছুময় পৰিৱেশ। মৰিগাঁৱৰ অষ্টাদশ অধিৱেশনৰ পৰা ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্যই ক'লে, আমি একেলগে আছিলো, একেলগে আছো আৰু একেলগে থাকিম। আমি একেলগে আছিলো, আমি একেলগে আছো, আমি একেলগে আগবাঢ়ি যাম। বিভিন্ন প্ৰতিক্ৰিয়াশীল শক্তি, সাম্প্ৰদায়িক শক্তি, ৰজাগড় সকলোৱে চেষ্টা কৰে সমাজখনক থানমান কৰিবৰ কাৰণে। কিন্তু সংস্কৃতিয়ে সমাজ গঢ়ে, ৰাজনীতিকে সমাজ ভাঙে, সংস্কৃতিয়ে সমাজ গঢ়ে। আৰু এইটোৱেই মৰিগাঁৱৰ পৰা স্পষ্ট বাৰ্তা। আৰু আমি একেলগে আছিলো, একেলগে আছো, একেলগে আগবাঢ়ি যাম। একেলগে আছিলো, একেলগে আছো, একেলগে আগবাঢ়ি যাম। সমন্বয় সাংস্কৃতিক শোভাযাত্ৰাত ভাগ লৈ আছুৰ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ মন্তব্য, অসমত সকলো জাতি ধৰ্ম নিৰ্বিশেষে একেলগে আছো আৰু থাকিম। এই সমন্বয়ৰ যাত্ৰাই পুনৰ প্ৰমাণ কৰিলে অসমত সাম্প্ৰদায়িকতাৰ স্থান নাই। জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে আমি সকলোৱে ইয়াত সমন্বয়ৰ যাত্ৰা আৰম্ভ কৰিছোঁ। সাম্প্ৰদায়িকতাৰ যিসকলে বীজ সিঁচিব বিচাৰিছে, সেইসকলক মৰিগাঁৱৰ এই সমন্বয়ৰ শোভাযাত্ৰাৰ পৰা স্পষ্ট বাৰ্তা দিব বিচাৰিছোঁ। এই অসমখনত আমি সকলো জাতি জনগোষ্ঠী ভাষা ভাষী লোক একেলগে আছিলোঁ, একেলগে থাকিম। আৰু ইয়াক আমি সমগ্ৰ অসমলৈ এই সমন্বয়ৰ বাৰ্তা, এই সম্প্ৰীতি বাৰ্তাই এই শোভাযাত্ৰাৰ জৰিয়তে প্ৰেৰণ কৰিব বিচাৰিছোঁ। আছুৰ ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মাৰো স্পষ্ট মন্তব্য, মৰিগাঁৱৰ পৰা আৰম্ভ হোৱা সমন্বয়ৰ এই যাত্ৰাই প্ৰমাণ কৰিলে অসমৰ খিলঞ্জীয়া ৰাইজ জাতিৰ সংকটৰ সময়ত একেলগে আছে, আছিল আৰু থাকিব। এয়া সমন্বয়ৰ এক ঐক্যবদ্ধ যাত্ৰা। আৰু এটা কথা স্পষ্ট যে যিমানেই সাম্প্ৰদায়িকতাৰ বীজ অসমত সিঁচিবলৈ চেষ্টা নকৰক কিয়, মৰিগাঁৱৰ এই ঐতিহাসিক সাহিত্যৰ্থী লক্ষ্মীনাথ বেজবৰুৱাৰ সমন্বয় ক্ষেত্ৰত মৰিগাঁৱৰ ৰাইজে এটা কথা প্ৰমাণ কৰি দিলে যে অসমৰ খিলঞ্জীয়া মানুহ একেলগে আছিল, একেলগে আছে, একেলগে থাকিব। জাতিৰ সংকটৰ সময়ত, জাতিৰ বিজয়ৰ সময়ত আমি সকলো একেস্বৰে আগবাঢ়ি যাম। সদৌ অসম ছাত্ৰ সন্থাৰ অষ্টাদশ অধিৱেশনৰ সমন্বয় শোভাযাত্ৰাত ভাগ লৈ অভিভূত হৈ পৰিল ধিং এক্সপ্ৰেছ হিমা দাস। ভাল লাগিছে এই মঞ্চৰ পৰা আজি ইমানখিনি পাইছোহি, গতিকে ভাল লাগিছে, বহুত ভাল লাগিছে। মুঠৰ ওপৰত সংবিধানৰ সংশোধন, নতুন নেতৃত্ব আৰু বয়সৰ বিতৰ্কৰ অন্ত পেলাই নতুনত্বৰে অনুষ্ঠিত হোৱা মৰিগাঁৱৰ এইবাৰৰ আছুৰ অধিৱেশনে সঁচাই অনন্য বাৰ্তা দিলে। কেমেৰা পাৰ্চন গুণীন আৰু ৰঞ্জনৰ সৈতে মৰিগাঁৱৰ পৰা প্ৰাঞ্জল দাস, নিউজ লাইভ।